আজি কাতি বিহু কোৱা হয় কাতি বিহু কঙালী আৰু কঙালীৰ প্ৰতি প্ৰকৃত ছবিখন যেন প্ৰতিফলিত হৈছে মঙলদৰ এটা বৃহত্তৰ অঞ্চলত আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মঙলদৰ ৰঙাপাতি মাটি অঞ্চলত আৰু প্ৰথমে মোৰ সহযোগীকে দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এয়া হৈছে বৃহত্তৰ ৰঙামাটি অঞ্চলৰ এখন পথাৰ আৰু যি সময়ত এই পথাৰ যি কাতিমহীয়া পথাৰ আচলতে যি ধানে উপচি থাকিব লাগিছিল আৰু ক্ৰমাত হালধীয়া হৈ পৰিব লাগিছিল পথাৰ কিন্তু সেই সময়ত দেখা পোৱা গৈছে যে এক চৰণীয়া পথাৰত পৰিণত হৈছে এই পথাৰ আৰু আজি কাতি বিহু আৰু কাতি বিহুত এগছি চাকি জ্বলাবলৈও কিন্তু গাঁওবাসীয়ে সমৰ্থ নহ'ব আৰু এই মুহূৰ্তত আমাৰ লগত গাঁওবাসী আছে তেওঁৰ পৰা জানিম দাদা কি ক'ব আজি কাতি বিহু কিন্তু আপোনালোকক চাকি এগছ জ্বলাব আজি সমৰ্থ নহ'ব আপোনালোক হয় আজি কাতি বিহু এই কাতি বিহুত আমি আগতে ইয়াতে ধৰ এই বছৰৰ আগলৈকে আমি ইয়াতে গোটেই পথাৰতে আমি কাতি বিহু টাইমত আমি গধূলি প্ৰায় চাকি শলাখিনি দিওঁ পথাৰৰ মাজত ধানখিনি বৰ ধুনীয়া ধান হয় কিন্তু এইবেলি আমাৰ যি জুলাই মাহৰ প্ৰবল বানপানী পালে এই বানপানীত আমাৰ সম্পূৰ্ণ বিস্তৰ ক্ষতি হয় লগতে এই গোটেই পথাৰখন আপোনালোকে দেখিছে যে গোটেই মানে কোনো ক'তো জেগাত খেতি নাই তাৰোপৰি এই গাঁওখনত আমাৰ ভাঙৰি চুবা সৰু থেকাৰাবাৰী ৰঙামাটি খাটুৱাপাৰা নগাঁও ভালুকখোৱাপাৰা বৰঠাকাৰবাৰী কমৰপাৰা এই অঞ্চলৰ গোটেই ৰাইজৰ ইয়াতে মাটি আছে প্ৰায় 50,000 বিঘা মাটি আছে ইয়াত এই সম্পূৰ্ণ এই 50,000 বিঘা মাটি বৰ্তমান চনে আছে ইয়াত খেতি বাতিৰ কোনো ব্যৱস্থা নাই তাৰোপৰি চৰকাৰৰ ফালৰ পৰাও আমি কোনো খেতিৰ নামত কোনো একো সুবিধা নাপালোঁ ইয়াত কোনোৱে সুবিধা নাপালোঁ একো আৰু আপোনালোকে দেখিছে ইয়াতে কোনো পানীৰ ব্যৱস্থাও নাই ইয়াতে এই ধৰ কিবা এটা ধৰ বড়ো ধান খেতি কৰিব কিবা কৰিব এনেকুৱা কৰিব লাগিও ইয়াত তাৰমানে কোনো পানীৰ ব্যৱস্থা লাগি নাই জলসিঞ্চনৰ ব্যৱস্থা নাই তাৰমানে ইয়াতে সেইকাৰণে আমি বতৰৰ ওপৰতে নিৰ্ভৰ কৰি আমি খেতিখিনি কৰিব লাগে কিন্তু এইবেলি আমাৰ সম্পূৰ্ণ বানপানীৰ কাৰণে আমি সম্পূৰ্ণ তাৰমানে খেতিৰ পৰা আমি বঞ্চিত হ'লোঁ হৈ পেলাই আমি এতিয়া কেনেকৈ চলিম কেনেকৈ খাম কি কৰিম আমি সেইটোৰ ওপৰতে আমি প্ৰায় মানুহখিনিৰে চিন্তা আৰু এটা আপোনালোকক আজি ক'বলৈ পাই একেবাৰে দুখ লাগে যে আমি সচৰাচৰ আমি তুলসী তলত গধূলি এখৰ কাতি বিহু এই বিহুৰ নামত আমি এখৰ চাকি দিওঁ কিন্তু এইবেলি আমাৰ কি হৈছে আমাৰ তুলসীৰ গছো নাই ইয়াতে এডাল চাকি হলা জ্বলাবৰ কাৰণে গতিকে আমি ঘৰৰ যিটো আমি গোঁসাই ঘৰ আছে তাতে আমি গধূলি এখৰ চাকি হলা দি পেলাই আমি সেনেকৈ কাতি বিহু পালন কৰিব লাগিব আৰু কাতি বিহু এইবাৰ কঙালী কঙালীয়ে হৈছে আমাৰ এইখিনি এই অঞ্চলটোত সম্পূৰ্ণ কঙালীয়ে হৈছে ইয়াত আৰু উপায় আৰু বেলেগ একো নাই আৰু এইখিনি কথা আঘোণ মাহত ধান চপাই যি মাঘত ভোগালী বিহু ভোগালী বিহুৰ কাৰণে প্ৰস্তুত হয় সেইটোতো এইবাৰ নহ'ব নাই নাই এইবাৰ কাতি বিহুতে একোৱে নাই আৰু ভোগালী বিহুটো এইবাৰ সম্পূৰ্ণ একোৱে নাই ভোগালী বিহুৰ নামত একোৱে নাই কাৰণ ইয়াত দেখিলে আপোনালোকে ইয়াত কোনো খেতিয়ে নাই আৰু ভোগালী বিহুত আমাৰ বিশেষকৈ মাঘ বিহুত আমাৰ বড়ো ধান লাগে এতিয়া বড়ো ধান চাই আমাৰ কোনো ধানে নাই ইয়াতে গতিকে ভোগালী বিহু নহয় আৰু কাতি বিহু নহয় যি চনপৰা পথাৰ বানপানী যোৱাৰ পিছত উপৰুৱা খেতিৰ কাৰণে কিবা আপোনালোক যোগাযোগ কৰিছিল চৰকাৰ বা কৃষি বিভাগৰ কৃষি বিভাগৰ পৰা একো যোগাযোগ কৰা নাই কিন্তু একো আমাৰ লগতো কৃষি বিভাগে একো কোনো যোগাযোগ কৰা নাই কিন্তু আমি ৰাইজখিনি ভাবিছিলোঁ যে এইবাৰ আমাৰতো খালী ধান নহ'লে যে আমি বেহাৰৰ খেতি কৰিম কিন্তু বেহাৰৰ খেতি কৰিব লাগিলে আমাক বিশেষকৈ ট্ৰেক্টৰখনৰ দৰকাৰ হ'ব সাৰৰ দৰকাৰ হ'ব গতিকে চৰকাৰে যদি সেইখিনি বস্তু আমাক যোগান ধৰে তেতিয়াহ'লে আমি সৰিয়হৰ খেতি কৰিম বুলি আমি আশা কৰি আছোঁ এতিয়া হয় কি ক'ব আপোনালোকৰ এই যি পথাৰৰ খেতিৰে আপোনালোকে জীৱনটো চলে কি চলে বছৰটো কি ক'ব এতিয়া কি ক'ম দেখিছে আপোনালোকৰ পথাৰখন মানে চন পৰি আছে এতিয়া গৰু চৰণীয়া পথাৰ পথাৰ যে ইয়াত খেতি বাতি একো নাই আমি কেনেকৈ চলিম কেনেকৈ কি কৰিম এতিয়া কাতি বিহু অথচ আমি শলাখ দিবৰ কাৰণে আমি পথাৰত শলা দিব নাপাম আনকি তুলসী গছ এডাল নাই বছৰটো কেনেকৈ চলিম চৰকাৰে চাউল দি আছে যদি তেওঁলোকে নিদিয়ে তেতিয়া কি অৱস্থা হ'ব আৰু আগন্তুক এতিয়া ভোগালী বিহু এতিয়া কাতি বিহুটো কঙালী হ'লে মাঘ বিহুত ভোগালী কিন্তু ভোগালীৰ ভোগ কেনেকৈ কৰিম আমি ভোগালীৰ ভোগ কৰাটো পন্থ নাই হয় এটা কথা ক'ব লাগিব যে যি পথাৰ এই পথাৰৰ ধান আঘোণত সোণগুটি চপায় আৰু এই ধান কাটি নি চপোৱাৰ পিছত যি মাঘ বিহু পৰৱৰ্তী সময়ত যি মাঘ বিহু হ'ব ভোগৰ ভোগালী আয়োজন হ'ব তাৰ কাৰণে প্ৰস্তুতি চলায় কিন্তু এই প্ৰস্তুতি চলাবলৈ কিন্তু এইসকল লোক সমৰ্থ নহ'ব কি ক'ব বাইদেউ আজি কাতি বিহু কেনেদৰে পালন কৰিব এতিয়া কাতি বিহু এতিয়া পালন কৰাৰ এতিয়া সুবিধা নাইয়েই তাৰমানে পথাৰত খেতি বাতি নাইয়ে যেতিয়া তুলসীও নাইয়ে যেতিয়া এতিয়া আমি ঘৰৰ মন্দিৰতে চাকি ঘৰ দি সন্তুষ্ট হ'ব লাগিব আৰু
পথাৰটো এতিয়া খালী আমি খেতিৰ ওপৰতে নিৰ্ভৰ কৰিছিলোঁ, খেতিখিনিতে চলোঁ আমি, এতিয়া সেইও নাই। এইবাৰ বিহু তিথি চবেই গেল, পিঠা চুঙা খাৱাও গেল, তিল পিঠা খাৱাও গেল, এইবাৰ খাহে খা হৈছে, একো নাহে, চৰকাৰৰ চাউল দুটা দেই দেই হাত মুঠা খাইছোঁ, নেদো বুলি কেতিয়া। হয়, এটা কথা ক'ব লাগিব যে বিগত সময়ত যি বলীয়া বান আহিছিলে এই বৃহত্তৰ অঞ্চল ৰঙামাটি অঞ্চলৰ বহুকেইখন গাঁও, প্ৰায় 15-20 গাঁও এইদৰে যি বলীয়া বানে তচনচ কৰিছে আৰু শস্য মস্য সকলোবোৰ এওঁলোকৰ টুটি নৈছিল, আৰু তাৰপিছতে যি আজি কাতি বিহু আৰু এই গাঁৱৰ এই গাঁওখনেই নহয় আচলতে এই বৃহত্তৰ অঞ্চলৰ প্ৰায় 15-20 গাঁৱৰ একেই অৱস্থা আৰু সকলোৰে পথাৰবোৰ মুকলি হৈ পৰি আছে আৰু যি গুচৰণীয়া পথাৰলৈকে পৰিৱৰ্তিত হৈছে। কিন্তু এটা কথা ক'ব লাগিব যে যি চৰকাৰ বা প্ৰশাসনে কিন্তু এইসকল লোকৰ আজিলৈকে কোনো খা খবৰ লোৱা নাই আৰু আজি কাতি বিহুৰ দিনাখনো কিন্তু তেওঁলোকে পথাৰত এগচি চাকি জ্বলাবলৈ সমৰ্থ নহ'ব।